Hi dosto, welcome back to my YouTube channel. Aji to apnar bihu hoy, kintu mane bihu boli to etia apnar iyate Guwahatit ki bihu apnar eta bihu mane eko mane dekh lagai na bihu boli. Na manu bila etia iyar pa Guwahatir pora apnar bahirote jaise go apnar. Parit jaise, nijor ghorot gaut jaise go, apar mane apar jaise, lorar mane lorar jaise. Eta pori gulo ami midilo. To midilo manu bilak jabo go. To hei karone aji moi apnar etia Honapur aisu. Apni mor pispale dekhise Honapur etu highway Honapur roadot aisu. Apnar এটা মানে কি হল মোৰ লগৰ লৰা এটাক লগ কৰিব আছো লগৰ মানে ভাইটি এটা মানে বিহু বুলি আৰু এটা জাস্ট মানে তাকো লগ কৰো বহুত দিন লগ পোৱা নাই আৰু খনাপুৰত আহি খনাপুৰৰ যিখিনি মানে অলপ কিছমান বস্তু আছে এইখিনি আপোনালোকক দেখাব ট্রাই কৰিম এই ভিডিওটো আপোনালোকে হেকলৈ চাই থাকিব ভিডিওটো ভাল লাগে যদি লাইক শেয়ার কৰিব চেনেলটো সাবস্ক্রাইব কৰিব বলক ভিডিওটো আৰম্ভ কৰো আমি হনাপুরত আছো আপোনাৰ ই আহি পালে এতিয়া হনাপুরত হ্যালো তো ইয়াক ইয়ার কানে এটা গিফট আনিছো এই গিফট মই ইয়াক বিহু গিফট ধন্যবাদ ধন্যবাদ কেনেকুৱা লাগিছে বিহু গিফট একদম ওপি ওপি বুলি কও হ্যাঁ ওপি বুলি কও আমি ওপি নেকি এটো কি বেল নেকি বেল এটো বেল রাস্তাত পালো লৈ আইলো মাটার ব্রাও মাস্টার কোটা জি কৰা তোমাৰ কথা আইতা বিহু বুলি এটা গিফট দিবলৈ কানে আজি গিফট দিলো আজি মানে হেতুয়ে তো ইয়াক লগ পাম ইয়ালো এতিয়া কত লৈ যাবা কোৱা দেখাম বলক একেলগে আমাৰ লগত স্টার্ট কৰো একেলগে গৈ থাকো বলক মোক এটা জায়গাত লৈ আহিলে আপোনাৰ হাতেৰে বনোৱা ইমান ধুনীয়া বস্তু চাওকচোন আপোনাৰ একদম গড় বনাইছে কি ধুনীয়া আপোনাৰ বিবেক শর্মা তো ফাইনেলি আমি হনাপুৰখন দেখালে দেখাই কিনে এতিয়া হনাপুৰত মানে অলপ এটা ৰেষ্টুৰেণ্ট আছে কি আছিল মমো কি মমো হাউচ বুলি কয় মমো হাউচ এই মমো হাউচত এতিয়া বহাই কিনে আহিবলৈ আমাৰ মমো খাব কিমান মানে ভাল লাগে আৰু আপোনাৰ ইয়াত চব আপোনাৰ এইবিলাক লৈছে একদম হাতীৰ লগত আমেৰিকান লেগ পিচ আমেৰিকান লেগ পিচ নেকি অঁ এইটো এইটো টেষ্ট কৰিম আপোনাৰ মানে বেয়া লাগে না তো এতিয়া মানে কি হল এই ভিডিওটো ইয়াতে সমাপ্ত কৰো কাৰণ কিয় আমাৰ মানে আমি আৰু বহুত জেগাত যাব লগা আছিল কিন্তু নহ'ল তো সেইকাৰণে এই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ ই অলপ মানে খনাপুৰখন ঘূৰালে কিন্তু আপোনালোকক দেখাব নোৱাৰিলোঁ কাৰণ তাতে কিছুমান বস্তু আপোনাৰ মোবাইলটো ওলাব নোৱাৰিলোঁ তো এইখিনিয়ে আপোনাৰ ভিডিঅ'টো তো ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো বাই বাই আৰু নেক্সট ব্লগত লগ পাম গুড বাই